পুৰা গাহৰি গৰৈ মাছৰ পিটিকা বহুত খালে। এইবাৰ গুৱাহাটীৰ বজাৰত অক্টোপাছ পুৰা। ভাবিয়ে আচৰিত হৈছে চাগে আপুনি, খানাপাৰাৰ সমবায় মেলাত অক্টোপাছ পুৰাৰ সোৱাদ লৈছে একাংশই। এতিয়া গণেশ মন্দিৰৰ ইনডোৰ ষ্টেডিয়াম খেলপথাৰত উদুলি মুদুলি পৰিৱেশ। 9 জানুৱাৰীৰ পৰা 3 দিনীয়াকৈ আয়োজন কৰা হৈছে দ্বিতীয় সমবায় মেলা 2024। মেলাখনত অংশগ্ৰহণ কৰিছে প্ৰায় 100তকৈও অধিক বিপণীয়ে। অসমৰ ভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যৰ কেইবাখনো বিপণীয়ে এই মেলাত অংশগ্ৰহণ কৰিছে। যোৱা কালিৰ পৰা অৰ্থাৎ 9 জানুৱাৰীৰ পৰা এই মেলা আৰম্ভ হৈছে। আজি দ্বিতীয় দিন আৰু অহাকালি আমাৰ সামৰণিৰ দিন। আমাৰ 3টা দিনত আমি যথেষ্ট কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। প্ৰতিটো দিনতে কাৰ্যসূচী বেলেগ বেলেগ। আজি আমি মূল থিমটো হ'ল আমাৰ মানে ইউথ ইনভলভমেণ্ট ইন কোঅপাৰেটিভ। ইয়াৰ লগতে আমি কি কৰিছোঁ, আমি ইয়াতে প্ৰায় বিভিন্ন বিপণীৰ ব্যৱস্থা কৰিছোঁ। অসমৰ শদিয়াৰ পৰা ধুবিৰলৈ প্ৰায় 100খনতকৈ ইয়াতে বিপণী অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকৰ সমবায়ৰ জৰিয়তে দি তেওঁলোকৰ উৎপাদিত সামগ্ৰী, আপুনি ধৰক লাড়ু পিঠাকে আদি কৰি বস্ত্ৰ হওক বা বেতৰ সামগ্ৰী হওক, আপুনি দাক হওক মানে কমাৰৰ দা কটৰী হওক, বিভিন্ন সামগ্ৰী আপুনি দেখিছে, হেণ্ডলুমৰ প্ৰডাক্টো আছে। খাদ্য সম্ভাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন সামগ্ৰীৰে ভৰিছে মেলা। এফালে যদি লোভনীয় খাদ্য সম্ভাৰ, আনফালে আকৌ হাতেৰে নিৰ্মাণ কৰা বিভিন্ন বাঁহ বেতৰ সামগ্ৰী, হাতেৰে তৈয়াৰ কৰা কাপোৰ, মাটিৰ পাত্ৰ আদি। একাংশই ইয়াৰ মাজতে পুৰা গাহৰি গৰৈ মাছৰ পিটিকা আৰু কেকৰাৰ চাটনিৰে জুতি লৈছে পৰম্পৰাগত পানীয়ৰ। কিন্তু একাংশ লোকৰ প্ৰিয় খাদ্য হৈ পৰিছে অক্টোপাছ। অক্টোপাছ পুৰাৰ সোৱাদ ল'লে মেলাখনলৈ অহা বহু লোকে। সাগৰীয় অক্টোপাছ এতিয়া গুৱাহাটীৰ বজাৰতো উপলব্ধ হৈছে। মুঠতে সমবায় মেলাত বিভিন্ন সামগ্ৰী ক্ৰয় কৰি খাদ্যৰ জুতি ল'লে সকলোৱে। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, গুৱাহাটী, লোকেল 18।